সুউচ্চ পাহাৰৰ শৃংগলে উঠা মই এক প্ৰেমিক অশ্বাৰোহী, দুৰন্ত অশ্বৰপদত ধ্বনিত উন্মাদ হোৱা এক চিৰবিদ্ৰোহী, টিক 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 সময়ৰ চন্দত ধপ ধপ শব্দ বাজে কলিজাৰ, প্ৰেমৰ চন্দ মোৰ প্ৰতিধমনিতে দুৰ্বাৰ চন্দ আছে কামনাৰ, হোৱা পাহাৰ শৃংগত আছে হেনো এক নেদেখা মোহময়ী কামিনী, অপৰূপা যৌৱনা শুনইনে তাই নতুন চন্দৰ অধিকাৰিণী, চন্দৰ ৰাণী তাই ইমান কাষতে অথচ তাই হেনো ইমান দূৰত, মাজতে হেঙাৰ হৈ অট্টহাস কৰে চন্দহীনতাৰ গভীৰ গৰ্ভত, তথাপি হাত মেলি মেলি তাই মাতে দেহৰ চন্দত যেন সাগৰ লহৰ, সাগৰৰে লহৰ, তাই হেনো কৰিছে চন্দৰ ধুমুহাত ধাৱমান পুৰুষৰ সন্ধান, যি বিশ্বৰ চন্দে চন্দে নাচি বিলাই চন্দ মহাপ্ৰাণ, মহাকাশ ভৰা নক্ষত্ৰ গতিত অনন্ত চন্দৰ বাজে নাগৰা, মন অশ্বৰ সেয়া খট খট শব্দৰ চন্দেৰে কৰো চন্দৰে আখৰা, চন্দৰ আখৰা কৰো।